গুড মৰ্ণিং, আজি 24 নৱেম্বৰ 2023 চন, 24, 25, 26, 27 চাৰিদিন বন্ধ আছে, সেয়ে আজি বাইক লৈ ওলাইছোঁ অৰুণাচল যাম। বলক গৈ থাকোঁ, কেনেধৰণে যাওঁ সকলো আপোনালোকক দেখাই যাম। এয়া আহি নিমাতীঘাট পাইছোঁহি। লোড কৰি দিলোঁ, এতিয়া ইয়াৰ পৰা পাৰ হৈ আমি কমলাবাৰী পাম। কমলাবাৰীৰ পৰা পুনৰ আমি বেলেগ এটা ঘাটেদি পাৰ হৈ লখিমপুৰ ডিষ্ট্ৰিক্টত সোমাম। নাও এৰিলে ইতিমধ্যে, ইয়াৰ বিশাল ব্ৰহ্মপুত্ৰৰ বুকুত আমাৰ নাও আৰম্ভ হৈছে যাবলৈ। এয়া আহি আমি কমলাবাৰী পালোহি। এয়া কমলাবাৰীৰ পৰা আমি এতিয়া যাম চিনাগুৰি। গড়মূৰ আৰক্ষী চকী থানা মাজুলীত প্ৰৱেশ কৰিলোঁ। এতিয়া ইয়াৰ পৰা আমি বালিচাপৰি হৈ এয়া আহি ধুনাগুৰি ঘাটৰ ওচৰ পাওঁ পাওঁ হৈছে সোৱণশিৰি, তাৰ ওপৰত দলং বনাই আছে। এই দলংখন বনাই থকাৰ কাৰণে এখন টেম্পৰেৰী বাঁহৰ দলং বনাইছে। ভয়ো লাগিছে তেওঁ বুলি, সেইখন পাৰ হ'লেহে আমি ইটো পাৰলৈ যাব পাৰিম। এইখনে দলং, এইখন দলং পাৰ হৈ পেলাই আমি ইটো পাৰ যাম। তাৰপিছত কিছু দূৰ যোৱাৰ পিছতহে আমি জোনাগুৰি ঘাট পামগৈ। কেইবাদিন বন্ধ থকাৰ বাবে আজি ওলাই আহিলোঁ আৰু, ইমানো ঘৰত সোমাই থাকিম, চাৰিদিন বন্ধ আছে। এই লাহে লাহে আমি আহি ধুনাগুৰি ঘাট পাইছোঁ, খুব গোৱাখনীয়া চাই আছে, অলপ কাষেদি আহিছোঁ। এই নাও ইয়াতে আমি লোড কৰিব লাগিব আমাৰ বাইক, তাৰপৰা আমি ইটো পাৰলৈ যামগৈ। লোড কৰি দিলোঁ নাৱত, টুলুঙা নাও, এখন গাড়ী, চাৰিখন বাইক, সেয়া আহি আমি ইটো পাৰ পাইছোঁ। বেছি দূৰ নহয়, কিন্তু নদীখন থকাৰ বাবে এনেধৰণে আহিব লাগে। এয়া ঘাটৰ কাষৰ দৃশ্য, এগৰাকী ফৰেইনাৰো আছে ইয়াতে। টুলুঙা নাৱৰ পৰা গাড়ী আৰু বাইক পাৰ কৰা উঠোৱা, এইটো এটা বৰ ৰিক্সৰ কাম। সেইবাবে তাহাঁতকে দিছোঁ বাইকখন লাহেকৈ পাৰ কৰি দি উঠাই দিয়ে। এতিয়া ইয়াৰ পৰা বিহপুৰীয়া যাম। দাদা বিহপুৰীয়া কোনফালে যাম? এইফালে এতিয়া আমি বিহপুৰীয়া অভিমুখে লাহে লাহে গৈ আছোঁ। সেইখিনি অকল ধাননি পথাৰ, এয়া চান্দা দিবলগীয়া হ'ল মানুহবিলাকে, ৰাসৰ চান্দা। সৰু সৰু ল'ৰা তেওঁলোকে মন ভাল লগালে কিবা এটা দি ল'লোঁ। এইপিনে অকল সোণালী ধাননি পথাৰ, ইমান সুন্দৰ লাগিছে নহয়। আমাৰ এইপিনে আজিকালি এইবোৰ দুষ্প্ৰাপ্য হৈ গৈছে বস্তু, অকল ধানেই ধান দুয়োকাষে। এয়া আমি পাইছোঁ, আৰু বেছি সময় নালাগিব বিহপুৰীয়া টাউন পাবলৈ। এয়া হাইৱে'ত উঠিছোঁ। এইখন বিক্ৰম নদী, এই দলঙৰ ওপৰেদি পাৰ হৈছোঁ। বিহপুৰীয়া টাউন এয়া সোমাম আৰু, বেছি সময় নাই। সেয়ে অলপ যান জঁট আৰম্ভ হৈছে, ট্ৰেফিক আৰম্ভ হৈছে। এই বিহপুৰীয়া টাউন পাইছোঁ।
আমি রাজছাড়ে যাম, রাজছাড়ে আমার ভোগপুর পামগে। এখন টাউনের মাঝেদি লাহে লাহে ঘুরে আছো। আজি গিয়ে ভোগপুরতে এটা দুপুরে লাঞ্চ করি, তারপর দেখা যাক কি হয়। সাব ডিভিশন অফিস, এস ডি অফিস, পিএসি। এটা আমি ভোগপুর যাম। এখন ডাইরেকশন লিখা বোর্ড এখন চাই লো। লাহে লাহে গৈ আছো। এইখিনিতে মাধবদেৱৰ জন্মস্থান আছে, সত্ৰখন দেখাব পৰা হেঁতেন ভাল পালোঁহেঁতেন, কিন্তু সময় নহ'ব যিহেতুকে, সেইবাবে আমি দেখাব নোৱাৰিম আপোনালোকক। এইখন নতুনকৈ ইয়ালৈ উঠি আহিছে। এয়াই নতুনকৈ উঠি অহা সত্ৰ, আচলখন অকণমান আগত আছে। এয়া আমি পালোহি, সেইখনেই গেটেদি ভিতৰ সোমালে সত্ৰখন আছে। এয়া আমি আহি এখন ভোগপুৰ সত্ৰৰ গেট, সেয়া আগেদি গাড়ী গৈ আছে, সেইটোৱে হাইৱে'। এই হাইৱে'টোৱে এইপিনে সোঁপিনে লখিমপুৰ গৈছে, বাওঁহাতে আপোনাৰ গুৱাহাটী গৈছে। আমি এতিয়া সোঁফালে ঘূৰি, ইয়াতে মোৰ এঘৰ চিনাকি মানুহ আছে, তাতে আমি দুপৰীয়া খোৱা বোৱা কৰি ল'ম, তাৰপিছত আমি অৰুণাচল যাম। এইটো হাইৱে, এই ঘৰতে এতিয়া দুপৰীয়া লাঞ্চ কৰিম, তাৰপিছত দেখা যাওক। আজি যাব নোৱাৰিলোঁ, ৰাতিৰ পৰিৱেশ বিহপুৰীয়া টাউন, কাইলৈহে ৰাতিপুৱা যোৱা হ'ব। এই আমি অৰুণাচললৈ বুলি ওলাইছোঁ ৰাতিপুৱা দৃশ্য। এইখিনিতে এখন তেওঁলোকে মডাৰ্ণ ভিলেজ এখন বনাইছে, তাতে আমি অকণ সোমাই যাওঁ, চাওঁ কি হয়। কিন্তু দেখা পাওঁ নাপাওঁ নাজানো, সোমাবলৈ দিয়ে নিদিয়ে, গেট বন্ধ আছে, সোমাব নোৱাৰিম। হাইৱে, এইখনক পথালি পাহাৰ বুলি কয়। ইয়াৰ অকণমান আগতে বান্দৰদোৱা গেট আছে, এইপিনে ইটানগৰ যাব পাৰি, তাৰ আগতো এখন গেট আছে হাৰমতি হৈ, এইটো পিটিচি বান্দ অৰুণাচলৰ। লেফ্ট চাইডে অৰুণাচল প্ৰদেশ, ৰাইট চাইডে আছাম, পাহাৰ কাটি খাস্তাং কৰি দিছে। এই বান্দৰদোৱা গেট আহি পালোঁ, কিন্তু বান্দৰদোৱা দি আমি নাযাম, কিয়নো খুব ৰাস্তাটো বেয়া বুলি কৈছে। আমি হাৰমতি দি সোমাই আমি ডাইৰেক্ট দৈমুখত ওলাম, তাৰপৰা আমি নিজুলি হৈ ইটানগৰ যামগৈ। ৰাস্তা ধুনীয়া ৰাস্তা, লাহে লাহে পাহাৰ আৰম্ভ হৈছে, আপ হৈছে। এইকণ আহি আমি পাই গ'লোঁ দৈমুখ। দৈমুখতে অৰুণাচল ইউনিভাৰ্চিটি আছে। আগতে এইবিলাকত মই আজি বহুত বছৰ আগতে ইয়াতে কাম কৰিছিলোঁ, ইয়াত একো নাছিলে, মই নাহৰলগুণত কাম কৰিছিলোঁ। এই দলংখন পাৰ হৈ আমি ইটোৰ পৰা হাইৱে পাম। এইখন গেট, ইয়াতে ডাইৰেকশ্যন লিখা আছে ইটানগৰ 35 কিলোমিটাৰ। এতিয়া আমি প্ৰথমে পাম নাহৰলগুণ। আগৰ অৱস্থা নাই, মই বহুত বছৰ আগতে নাহৰলগুণৰ যিখন কেন্দ্ৰীয় বিদ্যালয় তাতে কাম কৰিছিলোঁ, তাতো সোমাই যাম। এয়া আহি আমি নাহৰলগুণ কেন্দ্ৰীয় বিদ্যালয় পালোহি, এইখনো নতুনকৈ বনালে। এতিয়া আমি এয়া ইটানগৰলৈ গৈ আছোঁ, ৰাস্তা এইখন বেয়া প্ৰথমখন, তাৰপিছত ৰাস্তাটো ভাল, কিন্তু নাহৰলগুণ এৰিলোঁ, এতিয়া ইটানগৰলৈ গৈ আছোঁ। ধুনীয়া ৰাস্তা, আগতে ওৱান ৱে আছিলে, ছিংগল লাইন, এতিয়া ডাবল লাইন কৰি দিলে। পাহাৰীয়া ৰাস্তাত ৰাইড কৰি ভাল লাগিছে, ৰাস্তা খুব ধুনীয়া।
আপোনালোকৰ টার্নিংত আপবিলাগত বাইক চলাই খুব ধুনীয়া খুব ধুনীয়াকৈ উঠিব পাৰিব ওপৰলৈ আহি আমি ইটানগৰ টাউন পাইছোঁ এতিয়া মই যি জেগাত যাম মোৰ এটা লগৰ ল'ৰা আছে জেগাখনক চিম্পো বুলি কয় তাতে বিবেকানন্দ কেন্দ্ৰীয় বিদ্যালয় আছে হেমন্ত চেতিয়া তাতে কাম কৰে তাৰ তাতে অকণমান যাম তাৰপৰা আমি গহপুৰ হৈ ওলাই যাম এতিয়া ইটানগৰ টাউনত সোমাইছোঁ এইখন ইটানগৰ টাউন বহুত চেঞ্জ হ'ল আগতকৈ ৰামকৃষ্ণ মিছন পাৰ হৈ আহিছোঁ এতিয়া লাহে লাহে আমি ইটানগৰ টাউন ক্ৰছ কৰি চিম্পো কোন বিষয়ে গৈ আছোঁ এয়া আহি আমি বিবেকানন্দ কেন্দ্ৰৰ ওচৰ পাইছোঁ পেলহি স্কুল লগৰটো তাতে এতিয়া ভাত পানী খাম তাৰপিছত আমি গহপুৰেদি আমাৰ আকৌ যাত্ৰা আৰম্ভ কৰিলোঁ লাহেকৈ ওলাই আহিলোঁ এতিয়া লাহে লাহে গধূলিও হৈ আছে সেইকাৰণে ৰাতি নচলাওঁ গহপুৰ আজি থাকিম তাৰ কাইলৈহে আকৌ গহপুৰৰ পৰা যাত্ৰা আৰম্ভ কৰিম ৰাস্তা কিন্তু ধুনীয়া ৰাস্তা দুই জেগাত ক'ৰবাত ৰোড মেৰামতি কৰি থকাৰ বাবে অকণমান বেয়া কিন্তু এনেই মোটামুটি ৰাস্তা খুব ধুনীয়া ৰাতি পাহাৰত গাড়ী বাইক চলায়ো এটা আমেজ এটা আছে ইয়াতে নতুনকৈ এটা এয়াৰপৰ্ট বনালে সেইকাৰণে এই ৰাস্তাটো ইম্পৰ্টেঞ্চ বাঢ়িলে আৰু খুব ধুনীয়াকৈ ৰাস্তাটো বনাই প্ৰায় মোটামুটি সম্পূৰ্ণ হৈছে এই কাৰ্ডবিলাকত চলাই খুব ধুনীয়া লাগে দিনত অহাতে খুব ধুনীয়াকৈ দেখা পোৱা গ'ল খুব ধুনীয়া পৰিৱেশবিলাক কিন্তু গোটেই হাবি জংঘল কাটি ডাঙৰ ডাঙৰ বিল্ডিং বনাইছে দেখিলে কিবা বেয়াও লাগি যায় মনটো এয়া আমি এছ এক পোষ্ট প্ৰায় পাওঁ পাওঁ আৰু চেক পোষ্ট ক্ৰছ কৰিলোঁ এতিয়া আমি অসমত প্ৰৱেশ কৰিম এই সেউজীয়া গেটখনৰ পৰাই তাৰপিছতে আমি আজি গহপুৰত থাকিম কাইলৈ গহপুৰৰ পৰা পুনৰ যাত্ৰা আৰম্ভ কৰিম যোৰহাট অভিমুখে আজিলৈ ইমানেই নমস্কাৰ গুড নাইট